নমস্কাৰ বন্ধু-বান্ধৱীসকল, MB আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম। যিসকলে মোৰ ভিডিঅ'টো চাই আছে, ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। যিসকলে চেনেলটো সাবস্ক্রাইব কৰা নাই, এতিয়ালৈকে সাবস্ক্রাইব কৰি দিব আৰু কাষত থকা যেটো বেল আইকন আছে প্ৰেছ কৰি দিব। আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম যি আজি ভূমিকম্প হ'ল ৰাতিপুৱা, তাত ক'ত কি ক্ষতি হৈছে। ভূমিকম্পৰ পিছতে গুৱাহাটীত দূৰদৰ্শন কেন্দ্ৰৰ চৌহদত অগ্নিকাণ্ড, বিস্ফোরিত হয়েছে এটি গ্যাস সিলিন্ডার। রাজ্যের বিভিন্ন প্রান্তৰ পৰা আহিছে ক্ষয়ক্ষতির বাতৰি। তাজ ভিন্তাত খহি পৰিছে খুটাৰ টাইলস। হোটেল গেটওয়ে চৌহদৰ ওয়ালৰ ক্ষতিসাধন। ইয়াৰ পিছত বৰ ভূঁইকঁপে জোকাৰি গ'ল অসম। ভূমিকম্পৰ প্ৰাবল্য আছিল ৬.৭ প্ৰাবল্য। ভূমিকম্পটোৱে জোকাৰি যায় সমগ্ৰ ৰাজ্যত। ভূমিকম্পটোৰ অভিকেন্দ্ৰ তেজপুৰ বুলি জানিব পৰা গৈছে। ভূমিকম্পটোৰ ফলত ৰাজ্যত বিভিন্ন ধৰণৰ ক্ষয়ক্ষতি হোৱা বুলি জানিব পৰা গৈছে। বহুতো জেগাত মাটি ফাটি পানী ওলাই গৈছে, বহুতো ধৰণৰ ভয়ংকৰ ঘটনা হৈছে। ফ্ৰেণ্ডসকল, ভিডিঅ'টো চাই যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব।